মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 573 সংখ্যক জন্ম উদযাপন বলক বলক তালাগুচিত এতিয়া বলক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম উদযাপন অনুষ্ঠানটিলৈ যাওঁ। প্ৰভুজনাৰ এই জন্ম উৎসৱ অকল কালাগুচিতে আবদ্ধ হৈ থকা নাই, কালাগুচিৰ ভকতসকলৰ মাজতে আবদ্ধ হৈ থকা নাই, এটি বৃহৎ অনুষ্ঠান হিচাপে গঢ় লৈ উঠিছে। আৰু মোৰ লগত আছে পানে পানে বাবা পানে বাবা তো বাবা অনুভৱ আমি যিটো শংকৰদেৱৰ জন্ম উৎসৱ হয় এই উৎসৱত যাবলৈ পাই খুবেই সুখী হয় বাবা। কেনে হেপি হেপি মোৰ হেপি আজি শংকৰদেৱৰ জন্ম উৎসৱ উৎসৱত গৈছোঁ আমি একেলগ হয় হয় ভাল লাগিছে আৰু বহুত মজা কেনেকুৱা মানে কি আমি এনেকৈ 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 কালাগুচি তামুক কালাগুচি গৈ পাম আৰু তাৰপিছতে আপোনালোকক কেনেকুৱা ধৰণে অনুষ্ঠানটো আৰম্ভ কৰিছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে চাই থাকক বন্ধা কাই ব্লগ, গতিকে এনেকৈ এনেকৈ আমি ভিডিঅ'টো ষ্টাৰ্ট কৰি তুমি আহি আহি তামোলপুৰৰ কালাগুচি অঞ্চল পাই গ'লো। গতিকে আমি মেইন গেট দেখিছোঁ প্ৰভুজনাৰ জন্ম উদযাপন কৰি থকা ঠাই কালাগুচি। তামোলপুৰ কালাগুচি অঞ্চলৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম জয়ন্তী উদযাপন কৰা এই কালাগুচিৰ এইখনেই মেইন গেট। চাই লওক কি সুন্দৰভাৱে সজাইছে। আৰু লগতে আপোনালোকক জনাই থওঁ এয়া প্ৰভাত ফেৰী, এই কীৰ্তন ঘৰৰ পৰা প্ৰভাত ফেৰী ওলাই যাব। গতিকে ওলাই গাঁৱে গাঁৱে সোমাই যাব আৰু নাম কীৰ্তন কৰি আকৌ এই নামঘৰলৈ ঘূৰি আহিব। গতিকে আহকচোন আমি অলপ প্ৰভাত ফেৰী চাওঁ। এয়া চাওক গাঁৱে গাঁৱে ৰাস্তা পদূলিয়ে গৈ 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 নাম ধৰিছে। গতিকে খুব পবিত্ৰ লাগিছে, খুব ভাল লাগিছে আৰু পাপ চাগে নাই। আৰু মোৰো আজি খুব ভাল লাগিছে এনেকুৱা এটা অনুষ্ঠানত কালাগুচিলৈ আহি ময়ো একেলগে এখেতসকলৰ লগত ঘূৰিছোঁ বা উদযাপন কৰিছোঁ খুব সুন্দৰভাৱে উলহ মালহেৰে। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম উদযাপন কৰিছে, গতিকে খুব ধুনীয়া এটা পৰিৱেশ। গতিকে আপোনালোক নিশ্চয় আহিব ইয়ালৈ, নিশ্চয় এখেতসকলৰ লগত একেলগে উদযাপন কৰাত সহায় কৰিব আৰু উৎসাহিত কৰিব বুলি মোৰ তৰফৰ পৰা বিনম্ৰ অনুৰোধ আপোনালোকলৈ থাকিল। আৰু প্ৰভাত ফেৰীৰ পিছতে দ্বিতীয়টো কাৰ্যসূচী হৈছে আমাৰ ধৰ্মধ্বজা উত্তোলন। গতিকে আমাৰ চিম্পুল ভাষাত আচলতে পতাকা উত্তোলন, কিন্তু এয়া ধৰ্মৰ পতাকা হয়। গতিকে ধৰ্মধ্বজা উত্তোলন একেলগে কেইবাখনো ধৰ্মধ্বজা উৰুৱাব। গতিকে আহকচোন আমি চাওঁ। কেইবাখনো ধৰ্মধ্বজা বুলি কৈছোঁ যদিও ইয়াত এঘৰখন ধৰ্মধ্বজা উত্তোলন কৰা হৈছে, কাৰণ কালাগুচি বৰ নামঘৰত গুৰুজনাৰ জন্ম জয়ন্তী অৰ্থাৎ জন্ম উৎসৱ পালন কৰা এঘাৰ বছৰ হ'ল, সেইকাৰণে এঘাৰখন উত্তোলন কৰিছে। আৰু খুব এটি সুন্দৰ পৰিৱেশ, মনোমোহা পৰিৱেশ, ধৰ্মীয় পৰিৱেশ। গতিকে ইয়াত থাকি ঈশ্বৰক চিন্তা কৰাৰ বাহিৰে অন্য চিন্তা হয়তো মনত নাহে। গতিকে চাওক আয়তীসকলে নাম প্ৰসংগ কৰিছে ইয়াত, নিশ্চয় এই অনুষ্ঠানটো আগুৱাই যাওক তাৰে কামনা কৰিছোঁ, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু ধৰ্মধ্বজা উত্তোলনৰ পিছতেই শোভাযাত্ৰা, সকলো ভক্তপ্ৰাণ ৰাইজেই ঈশ্বৰৰ নাম গুণানু কীৰ্তন কৰি আগুৱাই আহিছে। গতিকে এখন নাও তাৰে ওপৰত দুটি ঘৰ, গতিকে মই বিশ্বাস কৰোঁ বা মই ভবামতে হয়তো এই ঘৰ দুটা গুৰুগৃহই হ'ব। চাওক কালাগুচি অঞ্চলত ঈশ্বৰৰ হৰিনাম কীৰ্তনে আলোড়িত কৰিছে আৰু আজি এই অঞ্চল পবিত্ৰ হৈ পৰিছে। আৰু আপোনালোকক জনাই থওঁ যে যি শোভাযাত্ৰা কৰি এইসকল ভকতবৃন্দ আহিছে এখেতসকল হ'ল অমৈয়াপুৰ আৰু কালাগুচি যিহেতু ওচৰাওচৰি ঠাই, মিলন ভূমি হিচাপে এখেতসকলে ইয়াৰ নামঘৰলৈ অৰ্থাৎ কালাগুচিৰ বৰ নামঘৰলৈ আহিছে পদযাত্ৰা কৰি ভগৱত ভ্ৰমণ কৰাইছে। আৰু এয়াই প্ৰমাণ কৰিছে যে ভকতসকলৰ মাজত যে এটা মিল আছে আৰু একলগ হৈ গুৰুজনাৰ আদৰ্শ নীতি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰিছে। এইটোৱে শংকৰদেৱৰ
নামঘর গতি সুন্দরভাবে 573তম জন্মদিবস উদযাপন করেছে আর দেখাই আছো আপনার আৰু এয়া কীৰ্তন ঘৰত ভকতসকলে নাম গুণানু কীৰ্তন কৰিছে। ঈশ্বৰৰ নাম লৈছে, খুব সুন্দৰ পৰিৱেশ, মনটো পবিত্ৰ লাগিছে। গতিকে আহক আমার দেউরী সকলে এনেকা করে ব্যস্ত হয়ে আছে আজি প্রসাদ বিতরণক লৈ। গতিকে ধুনিয়া করে পলিথিন এনেকে সরু সরু টোপোলা বনাইছে, যত এটা টোপোলা ময়ও পাম, হয়তো আপনাদেরও পাব। গতিকে চাও এইয়া সুন্দরভাবে, যাতে কোনো কষ্ট নাই, ধুনিয়া করে ভগাই থৈছে, প্রত্যেকজন ব্যক্তিকে দিব, খুব সুন্দর প্রচেষ্টা এটা করেছে। আর এখেত সকলে সকলে ব্যস্ত হয়ে আছে এই কর্মক লৈ। আজি কেনেকুৱা লাগিছে অনুভৱ? এখেত মুখ্য দেউৰী আৰু দুজন আৰু আৰু এখেত মুখ্য দেউৰী আৰু এখেত গতিকে এনেকে ধুনীয়া করে অনুষ্ঠান চলাই নিয়ে আছে। চাওক চারিওফালে ভকত মাথু ভকত, খুব সুন্দর পরিবেশ। গতিকে আসুন আমি বিষয়ববীয়া সকলের লগত পারিলে দু এখার কথা পাতো। আর আমাক চাহ খাবলে দিছে, বুন্দিয়া আছে, পিঠা আছে, লাড়ু আছে, খুব সুন্দরভাবে ব্যবস্থা করেছে। এয়া আমি চাহ খাই লোক, তারপর আমি কথা পাতি আছো। আর 573তম শ্রীমন্ত শঙ্করদেব গুরুজনার জন্মোৎসব যে পালন করেছে তার আমার সেক্রেটারিদেব আছে। বাবা এই অনুষ্ঠানটির বিষয়ে দুআখর কব। 73 হয় 73 বলে কইছো। নমস্কার, আমি আজি 11 বছর ধরে ইয়াত কালাগুছি। এক মানে আমার কালাগুছির আসলে এক মিলনভূমি পরিণত হয়েছে আমার বর্ণামঘর। আর এই বর্ণামঘর এই পথারখন আমি গুরুজনার যে আদর্শ, যে গুরুজনার যে নিয়ম কি, আমি গোটেখানি মানি লই। আমি ইয়াত কালাগুছির যে ঐক্য, যে সংহতি, ইয়াক আমি অসমের আসলে আমি দাঙি ধরবলে চেষ্টা করে আছো। আর এই জন্মোৎসব ভাগি আমার 11 বছর পূর্ণ হল। আর আমি ভাবো আগন্তুক যে আমার জন্মোৎসব, গুরুজনার জন্মোৎসব, এই জন্মোৎসব ভাগি আমি আমার সকল বাপ বান্ধব তথা আইমাতৃসকলক আমি আগতীয়াকৈ নিমন্ত্রণ দিছো 1974 জন্মোৎসবত, যাতে আমি আরো বহু দূর দূরণির বাপ বান্ধব আমি লাভ পাও, তেখেতসকলের পরে আমি যাতে শ্রীচরণত পদ জুড়ি পাও। ইয়াত আমার কালাগুছি গোটেই অঞ্চলের কালাগুছি অঞ্চলের মানুষখিনি সমস্যা আহি ইয়াত মানে একগোট হয়ে একত্রিত হয়ে এই আমার গুরুজনার যে আবির্ভাব তিথিটো আমি মহোৎসব হিসাবে তিনিদিনা চারিদিনা কার্যসূচী আমি পালন করো। আজি এই 73তম মানে জন্মোৎসব ভাগে আটাই লগ হয়ে আমি করছো। আর ঠিক তেনেকে আপনার লগতে আর এই অঞ্চলের ওচৰ পাজৰ গাঁৱৰ পৰা আমি যেনেকৈ সঁহাৰি পাইছোঁ, ভৱিষ্যতে এনেকৈ সঁহাৰি পাম বুলি আমি আশা ৰাখিছোঁ। ই 11 বছৰ হ'ল, 11 বছৰ হ'ল। সেই হিচাপে আমাৰ এই অনুষ্ঠানটো এটা জাকত জিলিকা হৈ হ'বলৈ গৈ আছে। আৰু এই নামঘৰৰ যিটো সৌন্দৰ্য, এই সৌন্দৰ্যখিনি এই উৎসৱৰ জৰিয়তে আমি আৰু ভাল কৰাৰ কাৰণে এটা পদক্ষেপ লোৱাৰ মানসিকতা কৰিছোঁ। আৰু এই অনুষ্ঠানটো আৰু নামদল মাতিছে দাদা, এইটো
কোন ঠাইৰ হয় এইটো নামদলটো নামদলটো হল আমাৰ কামলপুৰৰে ৱাটপাৰা অঞ্চলত হয় আয়তিন নামদল গতিকে আমি এইবেলি এইটোকে কোভিড পৰিস্থিতিৰ কাৰণে আমি এদিনৰ নিয়া কাজ অছিৰে আমি উৎসৱটো পালন কৰিছোঁ গতিকে সেই উৎসৱটোত আমি আয়তিন নামদল নিমন্ত্ৰণ কৰিছিলোঁ সেই নামদলটো হল আমাৰ ৱাটপাৰা তামোলপুৰ অঞ্চলৰে আচ্ছা বিভিন্ন ব্যক্তিসকলৰ দ্বাৰা সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছোঁ না গতিকে নাম আমাৰ আৰম্ভ হৈ গৈছে গতিকে আপোনালোকক এয়া চাওক নাম আৰম্ভ কৰিছে আৰু এই উদযাপন সমিতিৰ 573 বছৰীয়া শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱ যিটো উদযাপন সমিতিৰ তেখেতসকলৰ মাজত সভাপতি আৰু ছেক্ৰেটাৰী আছে আমাৰ মাজত গতিকে আহক আৰু আমাৰ লগত সভাপতি আছে এই অনুষ্ঠানটোৰ গতিকে দুআষাৰ কৈছোঁ পোনপ্ৰথমে মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জন্ম উৎসৱ উদযাপন সমিতি কালাগুছি তৰফৰ পৰা সদৌ অসম তথা বিশ্ববাসীক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ তথা চিন্তাধাৰাৰ যি আমি আগবঢ়াই নিব লাগিব তাৰ কাৰণে আমি আটাইকে চেষ্টা কৰিবলৈ পোনপ্ৰথমে আহ্বান জনাইছোঁ আৰু আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জন্ম উৎসৱ উদযাপন সমিতি কালাগুছিৰ সৌজন্যত 573 সংখ্যক যি জন্ম উৎসৱ ভাগি এই জন্ম উৎসৱ ভাগি আমি বৰ্ণাঢ্য কাৰ্যসূচীৰে সজাবলৈ গৈ আমি মাননীয় প্ৰমোদ বড়ো বিটিআরৰ মুখ্য কার্যবাহী সদস্য তেখেতক আমি নিমন্ত্রণ জানাইছিলো তেখেতে আমার নিমন্ত্রণ সাদরে গ্রহণ করে আমার মাজত আহি আমাক উৎসাহিত করেছে আর আমি আশা রাখিছো বিগত দিনত আমি 4-5 দিনীয়া কার্যসূচীরে আমি মহাপুরুষ শ্রীমন্ত শঙ্করদেবরে উৎসব ভাগি পালন করে আহিছিলো যদিও এইবেলি কোভিড তথা করোনা মহামারীর এই যে পরিস্থিতি এই বিভীষিকাময় পরিস্থিতির মাজত আমি গুরুজনার আবির্ভাব মহোৎসবটি এদিনিয়া বর্ণাঢ্য কার্যসূচীরে আমি রূপায়ণ করে হরিনামর যে ধ্বনি এই হরিনামর ধ্বনি আমি কালাগুছি তথা এই সমগ্র তামোলপুর অঞ্চলত বিলাবলৈ আমি চেষ্টা অব্যাহত রাখিছো ধন্যবাদ আর আমার অনুষ্ঠানটির সভাপতি সেক্রেটারির আপনার কথা বতাই দিল এটা আছে আমার স্থায়ী যে নামঘর আপনাদের দেখি আছে নামঘর আর সেই নামঘরটির স্থায়ী সভাপতি সেক্রেটারি আমার আছে আপনার তখন দুআষার মন্তব্য মন্তব্য আমি জানি লো আহক শঙ্কর হেমন্ত সর্দার বাপ বন্ধ আইমাত্রী সমস্ত আমি কালাগুছি নামঘর খেলপথারত আমি আজি 573 সংখ্যক জন্ম উৎসব ভাগি পালন করবলে গেছো আমি আজি এঘারটা বছরত ভরি রহি জন্ম উৎসব পালন করো আমি আজির দিন রাতেপা 4 বজাৰ ৰাতি 10 বজালৈকে আমি বিভিন্ন বর্ণাঢ্য কার্যসূচীরে আমি অনুষ্ঠিত করবলে গেছো প্রথম কার্যসূচী আছিল প্রভাত ফেরি আর শেষের কার্যসূচীটি হল অজাবলী প্রদর্শন আমি এই কালাগুছি বর্ণাম ঘরে আমি বিচাৰিছোঁ যে এই জন্ম উৎসৱৰ জৰিয়তে আমি গুৰুজনাৰ যিটো নীতি আদৰ্শ সেই নীতি আদৰ্শ আমি প্ৰচাৰ কৰাৰ বাবে আমি মানস কৰিছোঁ আৰু যাতে গোটেই বিশ্বতে আমাৰ গুৰুজনাক আমি গোটেই বিশ্ব দৰবাৰত আমি নিব পাৰোঁ তাৰে আমাৰ কাম্য সেই উদ্দেশ্য আমি লগত ৰাখি আমি এই জন্ম উৎসৱটো পালন কৰি আহিছোঁ ধন্যবাদ ইয়াতে এইটো অনুষ্ঠান কৰা আপোনালোকৰ 11 বছৰ হ'ল গতিকে নামঘৰ ইয়াত স্থাপিত কৰা কিমান বছৰ হ'ল 1930 চনত হয় কিন্তু এই যিটো অনুষ্ঠানটো ডাঙৰভাৱে পালন কৰা 11 বছৰ হ'ল প্রসাদ বিতরণ করে আছে প্রসাদ বিতরণ করার সময় সকল ভক্তবৃন্দ প্রসাদ লৈ আছে আপনার এইগুলান রঙা নীলা বগা বেলুন দেখি আছে দুর্গা পূজার লগতে আমার শঙ্করদেবর জন্ম অনুষ্ঠানতো এই সব দোকান বহি গেল হঠাৎ এইখান দোকান আর আমার টিকলা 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 এই সবই আছে না কেনে লাগছে দোকান এতে এই কেনে লাগছে নাম ঘর গেছ নাম দিছ ঘরা নাই এ তুমি আৰু প্ৰসাদ বিতৰণৰ পিছতে খাদ্য বিতৰণ গতিকে সমূহ ভকত আহি ইয়াতে বহিছে আৰু খাদ্য বিতৰণ কৰিব এয়া চাওক সুন্দৰভাৱে ভাত দালি চব্জি আৰু আপোনালোকে দেখিছে কালাগুছিৰ কমিটিয়ে জন্ম উৎসৱ কমিটিয়ে কি সুন্দৰ এটা ব্যৱস্থা কৰিছে য'ত ভকতসকলে কষ্ট নাপায় তাৰ কাৰণে খাদ্যৰো ব্যৱস্থা কৰিছে অতি সুন্দৰ কমিটি অতি সুন্দৰ ব্যৱস্থা আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ আৰু ইয়া কালাগুছি নামঘৰৰ পৰিৱেশ গতিকে আমি যাওঁ বাই বাই টাটা বাই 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 কালাগুছি টাটা এই খুলি দিয়ক হে
আর আমি এতিয়া যাবলৈ ওলাইছো। যোৱাৰ আগতে গোটেই কেম্পাছটো আপোনালোকক দেখুৱাইছো, চাওক। আৰু খুব ধাৰ্মিক অনুষ্ঠান ইয়াতে হয়, গতিকে আপোনালোকে আহিব বুলি আমাৰ তৰফৰ পৰা নিমন্ত্ৰণ থাকিলে। খুব সুন্দৰ পৰিৱেশ, গতিকে আকৌ এবাৰ পাৰিলে আমি গেটখন দেখাই দিওঁ বুলি ভাবিছোঁ। কিন্তু আপোনালোকক মোৰ তৰফৰ পৰা নিমন্ত্ৰণ থাকিলে অহা বছৰলৈকে শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱত। আৰু এইখনেই গেট, কি সুন্দৰ গেট, গতিকে থাকিব মন আছিল, যাবতো লাগিবই ঘৰলৈ। বাই বাই। আৰু গধূলি নামঘৰৰ লগতে সমূহ ভকতৰ পদূলিত কলপুলি পুতি বন্তি প্ৰজ্বলন কৰে, যেন নিজৰ অঞ্চলটোৰ লগতে সমগ্ৰ বিশ্বখনৰ সুখ শান্তি ঘূৰি আহে। আৰু বন্তি প্ৰজ্বলনৰ পিছতেই গুৰুজনাৰ জন্ম উৎসৱ উপলক্ষে তপধ্বনি উৎসৱটি উদযাপন কৰে। আৰু তপধ্বনি উৎসৱটোৰ পিছতেই ওজাপালি প্ৰদৰ্শন। আহক অকণমান আমি ওজাপালি চাওঁ। আৰু এনেকৈ অসমীয়াৰ পৰা, অসমৰ পৰা হেৰাই যোৱা ওজাপালি আৰু আমাৰ মাজৰ পৰা হেৰাই যোৱা ওজাপালিক জীয়াই ৰাখিবলৈ কালাগুচি বৰনাম ঘৰে আজিও প্ৰচেষ্টা চলাই ৰাখিছে। গতিকে কালাগুচি বৰনামঘৰক, সমূহ ভকতক মোৰ তৰফৰ পৰা এটি সেৱা জনাইছোঁ। আজি বন্ধাকে ব্লগ চাই বাই বাই। গতিকে আমি এনেকৈ ভিডিঅ'টো শেষ কৰি দিলোঁ আৰু গাড়ীত উঠি আহি